মোৰ আন এটি মিনি ব্লগ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। গুড মৰ্ণিং। আৰু আমাৰ এইপিনি ধনটো সাৰ পাই আকৌ শুই গ'লগৈ আৰু হোৱাৰ পৰা উঠি অলপমানি খোজকাঢ়ি তাৰপিছত ধনতে গাড়ীখন নিজে নিজে চলাব পাৰে, সেইকাৰণে অলপ ট্ৰাই কৰি আছে। সি নিজে নিজে উঠিব পাৰে আৰু চাৰিওপিনি এজেগাৰ পৰা এজেগা ভৰিকেইটাৰে চলাবও পাৰে, সেইকাৰণে ধনটো বহুত হেপ্পী, হাঁহি হাঁহি চলাই আছে সি। এই চাওক কেনেকৈ উঠিছে আৰু এইয়া ধনটোৰ হাঁহি। ধনটো খেলি খেলি থাকোঁতে পৰি গ'ল আৰু উঠখন চাওক ৰঙা হৈ গ'ল। তাৰপিছত ধনটোলৈ বনালোঁ ভাত আৰু দালি, গ্ৰাইণ্ডাৰত গুড়া কৰিলোঁ, তাৰপিছত ধনটোক খোৱালোঁ। কিটা ঠাণ্ডা দিনত চৰ্দি কাহ হৈ থাকে, সেইকাৰণে কফ কাটিবলৈ বুলি মই তেল অলপ গৰম কৰি তাৰপিছত ৰচুন আজৱাইন দি ভালকৈ উতলাই অলপ ক'লা কৰি এইখিনি ঠাণ্ডা কৰি তাৰপিছত মই এটা বটলত সোমাই থৈছোঁ আৰু ধনকেইটা যেতিয়া মালিচ কৰোঁ আৰু সেইখিনি তেল অলপ অলপ গৰম কৰি আকৌ ইউজ কৰোঁ।